গাই দিলি নতুন গান নেকি বে বা মইতো শুনিয়ে পোৱা নাছিলো এইটো গানটো বে বৰ মজা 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 গানটো মজা গাই দিলি বে নহয় এইটো গানটো বহুত আগৰ জমানাৰ গান আৰু এইটো বহুত পুৰণা গান কোনে কৈছে নতুন গান বুলি তোমাক এইটো নতুন গান নহয় নহয় বাবু দে পুৰণা হওক নতুন হওক মতলব নাই গানটো হ'লে বহুত সুৰ লগাই কিনে গাইছে দে ভাল লাগিছে মোক বন্ধু এনেকুৱা গাই থাকিবা আগলৈ গৈ থাকিবা দে মই এইটোৱে শুভেচ্ছা থাকিল তোমালৈ মোৰ ফালৰ পৰা তোমাক সেইটোৱে যে আগুৱাই যাই থাকক তাৰে কামনা কৰিলোঁ ঠিক আছে ল'ৰা ছোৱালীবিলাক কি কৰি আছা পুৰা গানা অকল গাই আছা যে অকল গাই আছা পঢ়া শুনা নাই গানৰ প্ৰতিযোগিতা চলি আছে নেকি আজি স্কুলত হা নহয় ছাৰ নহয় ভাবি থাকোঁতে তাৰমানে তাৰ গাৰ্লফ্ৰেণ্ডৰটো মনত পৰিলে বোলে সেইকাৰণে সি গান গাই দিছে আমাক শুনাইছে তাৰ এক্স গাৰ্লফ্ৰেণ্ডত গান গোৱাটো আগতে সেই এক্স গাৰ্লফ্ৰেণ্ডত গান গাই কিনে শুনাইছিলে বোলে সেইকাৰণে আমাক শুনাই আছিলে হয় নেকি অকল হাগি থাকোঁতে অকল এক্স গাৰ্লফ্ৰেণ্ডৰ মনত পৰিছে নেকি তাক তোমালোকক সেইকাৰণে ই গান শুনাইছে নেকি হা অকল গান শুনিবলৈ আহিছিলি স্কুলত এনেকুৱা লাগি আছে মোক আজি মই তোমালোকক সাংঘাতিক প্ৰশ্ন সুধিবলৈ লৈছোঁ এইটো প্ৰশ্ন হ'ল তোমালোকে দিনত পিচাব কৰিবলৈ কিমান বাৰ যোৱা ছাৰ মোৰতো দিনত 20 বাৰমান হ'ব ছাৰ পেচাব যোৱা অলপ গণ্ডগোল যে ছাৰ মোৰ ছাৰ ঠিকে ক'লে মোৰ 20-25 বাৰমান হ'বই পাৰ ছাৰ মোৰ কেলে কৰে মোৰ তন্ত্ৰ মন্ত্ৰ অলপ দিয়া যে সেইকাৰণে এনেকুৱা প্ৰব্লেম হৈছে ছাৰ হয় না এইটো কথাটো মই আজি ফাৰ্ষ্ট টাইম সাংঘাতিক কথা দে এইটো 20 বাৰ যোৱাটো মই এইটো আজি ফাৰ্ষ্ট টাইম সাংঘাতিক কথা শুনিব পাইছোঁ কিন্তু